প্ৰাণপ্ৰীত কিচেনৰ আৰু এটা ভিডিঅলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি বহু দিনৰ পিছত আপোনালোকৰ সমুখলৈ আহিছো আৰু এই লকডাউন সময়ছোৱাত আপোনালোকক মোৰ পাকঘৰৰ পৰা কেইটামান ৰেচিপি দিবলৈ চেষ্টা কৰিছো। নাজানো কিমান দূৰ সফল হৈছো বা আপোনালোকে কেনেকুৱা পাইছে। আজি মই ভাবিলো যে আপোনালোকৰ সমুখলৈ আহো আৰু আপোনালোকৰ লগত অকণমান কথা পাতো। লগতে আজি আপোনালোকলৈ এটা ৰেচিপি লৈ আহিছো, খুব সাধাৰণ আৰু হেলদি বইল মাছৰ ৰেচিপি। আপোনালোকে হয়তো ভাবিছে যে বইল মাছৰ ৰেচিপি দিবলগীয়া নেকি বুলি। আচলতে কি হয়, দৈনন্দিন আমি যিবোৰ খাদ্য খাই থকা হয় বেছিভাগতে তেল বা মছলাৰে আমি খাওঁ। সেইকাৰণে কেতিয়াবা যদি বইল খোৱা হয় তেতিয়া আমাৰ দেহটোৰ কাৰণে খুব ভাল। লগতে মই এইটো একচেপ্ট কৰোঁ যে বইল প্ৰতিদিনে খাব নোৱাৰি। আপোনালোকক মই বইলৰ কথা কৈছোঁ কিন্তু বিশেষকৈ মই নিজেই নোৱাৰোঁ, সেইকাৰণে আজিকালি সপ্তাহত এদিন খাবলৈ চেষ্টা কৰিছোঁ। কিন্তু আজি আপোনালোকক যিটো বইল মাছৰ ৰেচিপি দেখুৱাবলৈ বিচাৰিছোঁ মই কিন্তু খাবলৈ খুব ভাল পাওঁ। বেছিকৈ নকওঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। আশা কৰিছোঁ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু শেষত মন্তব্য জনাবলৈ নাপাহৰিব। এই ৰেচিপিটো বনাবলৈ প্ৰথমে লাগিব মাছ। মই ৰৌ মাছ লৈছোঁ, ৰৌ মাছৰ সলনি যিকোনো মাছ ল'ব পাৰে। লগতে এচামুচ জালুকৰ গুড়ি, এটা আলু, আদা নহৰু অকণমান, পুৰি লোৱা শুকান জলকীয়া আৰু কেঁচা জলকীয়া, সৰুকৈ কাটি লোৱা পিঁয়াজ এটা আৰু পুৰি লোৱা বিলাহী এটা। এতিয়া কেৰাহী এখনত পানী সৰহকৈ দি তাত মাছ কেইডোখৰ দিলোঁ। এতিয়া মই যোগ কৰিছোঁ সৰুকৈ কাটি লোৱা আলু। আলুৰ চাইজটো নিজৰ সুবিধা অনুযায়ী কৰিব পাৰে। ইয়াৰ পিছত মই যোগ কৰিম পুৰি লোৱা শুকান জলকীয়া আৰু কেঁচা জলকীয়া। জলকীয়াৰ পৰিমাণটো নিজৰ সোৱাদমতে দিব পাৰে। আৰু মই যোগ কৰিলোঁ থেতালি লোৱা আদা নহৰু পেষ্ট আৰু পুৰি লোৱা বিলাহী। বিলাহীটো মই সৰুকৈ কাটি লৈছিলোঁ আৰু সৰুকৈ কাটি লোৱা পিঁয়াজ এটা। আৰু একেবাৰে শেষত মই জালুকৰ গুড়ি এচামুচ যোগ কৰিলোঁ। এতিয়া সাৱধানে হেতা এখনৰ সহায়ত গোটেইখিনি বস্তু লৰাই দিছোঁ। আৰু এতিয়া মই ইয়াত যোগ কৰিম সোৱাদমতে নিমখ। আৰু নিমখ দিয়াৰ পিছত মই এইখিনি কম জুইত ঢাকোন দি থৈ দিম। এতিয়া ঢাকোন দি থৈ দিলোঁ আৰু মাজে মাজে মই ঢাকোনখন গুচাই চাই আছোঁ যাতে পানী কম হৈ নাযায়। লাহে লাহে সকলোখিনি বস্তু সিজি আহিছে আৰু ভালদৰে সিজাৰ পিছত মই আলুখিনি ভাঙি দিম। আলু কেইডোখৰমান ভাঙিলে জোলখন অকণমান গাঢ় হ'ব আৰু খাবলৈও ভাল হয়। এতিয়া মই কম জুইত কণ্টিনিউ উতলাই আছোঁ আৰু এইখিনি সম্পূৰ্ণভাৱে হ'বলৈ মোক প্ৰায় আধা ঘণ্টামান লাগিছিল। আৰু উতলি থকা অৱস্থাতেই মই ইয়াত যোগ কৰিছোঁ এচামুচ কেঁচা মিঠাতেল সোৱাদৰ বাবে। আৰু উতলি থকাৰ সময়ত যদিহে পানী কম হৈ যায় তেতিয়া আপোনালোকে গৰম পানী ব্যৱহাৰ কৰিব পাৰে। লাহে লাহে জোলখন গাঢ় হৈ আহিব ধৰিলে আৰু পানীও কম হৈ আহিল। এতিয়া মই এইখিনি নমাই লওঁ। নমোৱাৰ সময়ত যদি কেঁচা ধনিয়া অকণ কাটি দিব পৰা হয় তেতিয়া খাবলৈ আৰু সোৱাদ হয়। এতিয়া মই বাতি এটাত নমাই লৈছোঁ। লগতে আপোনালোকক জনাই থওঁ যে মই ইয়াত হালধি যোগ কৰা নাই। এতিয়া মোৰ বইল মাছৰ জোলকণ খাব পৰা হ'ল আৰু মই গৰম ভাতৰ লগত জুতি লওঁ। আৰু পানী মই বেছি দিয়া নাই, পানীৰ পৰিমাণটো আপোনালোকে নিজৰ হিচাপত দিব পাৰে। বন্ধুসকল, ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। যদিহে ভাল লাগিলে প্লিজ লাইক এটা কৰিব। লগতে আপুনি যদি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব যাতে মই কিবা এটা ভিডিঅ' আপলোড কৰিলে আপুনি পোনপ্ৰথমে পাই যায়। পুনৰ আহিম নতুন এটা ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।